তই বাৰু মোৰ লগত ঠাণ্ডাহে কথা পাতি আছা। এই চাৰ্কেছৰ বান্দৰটো কিয় লৈ আহিছা? সি কিয় মুখখন ফুলাই বহি আছে? ঐ তিনকা নকবি খিঠু, সুখী চুখী বাহিৰ যাম, একেবাৰে বেল্টা দিম। বেল্টাটো তোৰ কাম নহয়, আমাৰ সেই বেল্ট কামো মোৰ। এনেকে ঠাণ্ডা মুণ্ডা হৈ কিয় বহি আছা? কিবা এটা খঙত ক। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।